আমাৰ অঞ্চলত হৈ যায় এখন ফুটবল খেল চাবলৈ আহিছোঁ। তাৰ কিছু আকৰ্ষণীয় দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। আশা কৰোঁ আজিৰ ভিডিঅ'টো অন্তত আপোনালোকক দৃশ্য পালেও ভাল লাগিব। কাৰণটো হ'ল সাধাৰণতে আমাৰ অঞ্চলৰ পৰা ফুটবল খেলটো প্ৰায় নোহোৱা হৈ গৈছে, প্ৰায় আজিৰ প্ৰজন্মই চিনি নাপায়। কিন্তু আজি দুই এক বছৰৰ পৰা কিছুমান মানুহৰ বিশেষ প্ৰচেষ্টাত ঠাইতে আকৌ ফুটবল খেলটো আৰম্ভ হৈছে, বা ফুটবল খেলটো আকৌ আমাৰ নতুন জেনেৰেশ্যনৰ মাজত কিছু জনপ্ৰিয়তা অৰ্জন কৰিছে। Thank you.